সোমবারে তামুলপুরলৈ আহিব কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ। বিয়লি 2 বজাত তামুলপুরত উপস্থিত হৈ গৃহমন্ত্রীগৰাকীয়ে বিএসএফৰ এক অনুষ্ঠানত অংশ লব। অমিত শাহ কালচেনীত উপস্থিত হৈ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰৰ এটি বৃহত্তৰ অস্ত্ৰ ভাণ্ডাৰৰ আধাৰশিলা স্থাপন কৰিব। তামুলপুর জেলার ভারত ভুটান সীমান্তর নাগরিজুলির কালসেনীত বিএসএফৰ এটা অস্ত্র ভাণ্ডারর আধারশিলা স্থাপন করব অমিত শাহে। উত্তর পূর্বাঞ্চলের ভিতর সর্ববৃহৎ অস্ত্র ভাণ্ডারর বাবে ভূমিপূজন আর আধারশিলা স্থাপন করব দেশের গৃহমন্ত্রীগৰাকীয়ে। আধারশিলা স্থাপনের পিছতেই এক বিশাল রাজহুয়া সভাত অংশগ্রহণ করব অমিত শাহে। 1 নং শুৱাকপুৰত হ'ব এই অস্ত্র ভাণ্ডাৰ। ৰঙাচীনক প্ৰতিহত কৰাৰ বাবে নিৰ্মাণ বিশাল অস্ত্র ভাণ্ডাৰ। চীন সীমান্তৰ নিচেই কাষতে স্থাপন কৰা হ'ব এই অস্ত্র ভাণ্ডাৰ। ইয়াৰ পৰা টাৱাং সীমান্তলৈ দূৰত্ব মাত্ৰ 373 কিলোমিটাৰ। এই অস্ত্র ভাণ্ডাৰত মজুত থাকিব সকলো অস্ত্র, মিছাইল, টেংক ৰখাৰ সম্ভাৱনা। এইটো আমি বিটিআৰবাসী হৈ পালে, অৰ্থাৎ নৰ্থ ইষ্টৰ হৈ পালে আমি গৌৰৱ অনুভৱ কৰিব লাগিব। আৰু আমি অমিত শাহ ডাঙৰীয়াক আদৰিবৰ কাৰণে যিখিনি প্ৰস্তুতি সেইটো আমি ইতিমধ্যে চলাইছোঁ। ইতিমধ্যে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ উপস্থিতিক লৈ সষ্টম হৈ পৰিছে তামুলপুৰ জিলা প্ৰশাসন। অমিত শাহৰ কাৰ্যসূচীৰ বাবে নিৰাপত্তাৰ ব্যৱস্থা কটকটীয়া কৰাৰ লগতেই সাজি উলিওৱা হৈছে হেলিপেড মঞ্চ। অঞ্চলটোত তীক্ষ্ণ নজৰ ৰাখিছে বিএছএফে। অমিত শাহক সংগ দিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী, বিটিচি প্ৰধান প্ৰমোদ বড়োৰ লগতেই কেইবাগৰাকীও মন্ত্ৰীয়ে। সভাখনত উপস্থিত থাকিব 10 সহস্ৰাধিক লোক। 4 তাৰিখে ভাৰতৰ মহামহিম ৰাষ্ট্ৰপতি তেখেত আহিছিলে আমাৰ তামুলপুৰলৈ, আৰু অহাকালি যিহেতু ভাৰতৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহজী আহি আছে, সেইকাৰণে আৰু বেছিকৈ উল্লাসিত হৈছে। আৰু শুভ লক্ষণ আমাৰ যিমানে চেণ্ট্ৰেলৰ নেতা পদাৰ্পণ কৰে সিমানে অঞ্চলটো উন্নতি হ'ব হয়। আমি নথৈ আনন্দিত, আমি তামুলপুৰবাসী হিচাপে সকলোৱে আমি আনন্দিত। সোমবাৰে প্ৰথমে মানকাছাৰলৈ যাব গৃহমন্ত্ৰী অমিত শ্বাহ। দক্ষিণ হালমাৰা মানকাছাৰ জিলাৰ ভাৰত বাংলাদেশ সীমান্ত পৰিদৰ্শন কৰিব গৃহমন্ত্ৰীগৰাকীয়ে। এই ভ্ৰমণৰ বাবে সীমান্ত সুৰক্ষা বাহিনীৰ মানকাছাৰ শিবিৰৰ লগতেই বাটপথ, পৰিদৰ্শন বাংলো, চিকিৎসালয় আদি নৰূপত সজাই পৰাই তোলা হৈছে। প্ৰিপাৰেশ্যন ইজ ইন ফুল চুইং এণ্ড মষ্টলি ইট ইজ ডান, ইট ইজ বিং জাষ্ট গিভেন দি হোৱাইট ৱাশ নাও, ফাইনেল ষ্টেজ, দেটছ অল। প্ৰগ্ৰামটো হি উইল লেণ্ড হিয়াৰ এণ্ড গ' ফৰ দি ছাৰ্ভে অফ দি ইণ্টাৰনেশ্যনেল বৰ্ডাৰ, তাৰ পাছত আহিব বা বিএসএফ ব্রিফিং আছে, পাবলিক প্রোগ্রাম নাই এস সাচ। প্রশাসনের হইতে তো মিটিং হবই, কারণ ইয়াত যেতিয়া আহিছে নিশ্চয় আমাক তো কিবা হদিব। নাগরিজুলির কালসেনির প্রা দীপক কুমার পাঠক আর মানকাসার প্রা সুজিত বেজপুরা, রিপোর্ট ডিবে 365।